আগৰৰ দেখলৈ ভাল খবৰ। অসমৰ আগৰে দখল কৰিব বিশ্বৰ বজাৰ। ভাৰতবৰ্ষৰ ভিতৰত একমাত্ৰ অসমতে বেছিকৈ উপলব্ধ আগৰ এবিধ অতি মূল্যৱান গছ। আগৰ গছৰ কাঠৰ পৰা প্ৰস্তুত হয় মূল্যৱান সুগন্ধি তেল। বহিৰাষ্ট্ৰ ছৌদি আৰৱকে ধৰি বিভিন্ন দেশত অধিক সমাদৰ আছে আগৰৰ সুগন্ধি তেলৰ। অসমত মুকলি আগৰ তেলৰ পৰা উৎপাদিত সুগন্ধিৰ প্ৰথমটো উদ্যোগ। এতিয়াৰ পৰা উপলব্ধ হ'ব এম জে আই পাৰফিউমছ। সুগন্ধিৰ প্ৰথমখন বিপণী উদ্বোধন হাতীগড়। ৰাজ্যৰ মুখ্য সচিব ডক্টৰ ৰবি কটাই উদ্বোধন কৰিলে এম জে আই পাৰফিউমছ। অসমত আগৰ উদ্যোগৰ উজ্জ্বল ভৱিষ্যত আছে বুলি মন্তব্য কৰিলে ডক্টৰ কটাই। সেইটো আমি বহুত ধৰণৰ কাৰণৰ কাৰণে, আইনৰ নিয়ম কানুনৰ কাৰণে হওক বা কিবা এটা মানে লিমিটেড কাণ্ট্ৰিজ, মানে যিকেইটা বহুত কম চাউথ ইষ্ট এছিয়া কাণ্ট্ৰিজে বেছি কৰি আছে, বাকী গোটেই অসমত আমি এডভান্টেজ ল'ব পৰা নাই। চাহ আৰু তেলৰ পিছত আৰু তাৰ তুলনাত আৰু বেছিকৈ নতুন প্ৰজন্মৰ কাৰণে এটা বিৰাট এটা সহায় আৰু এটা অপৰচুনিটি ক্ৰিয়েট কৰিব। এম জি আই মানে তেওঁলোকে নিজে বহুত 30-40 বছৰৰ পৰা তেওঁ চেষ্টা কৰি আছে আৰু সেই ধৰণত বহুত কষ্ট কৰি এইটো লেভেলত আহিছে। গতিকে আমাৰ অসমীয়া এণ্টাৰপ্ৰেনিয়ৰ হিচাপে আমি তেওঁলোকক এনকাৰেজ কৰিব লাগিব। কেইবাটাও দশক ধৰি আগৰ গছক লৈ কিবা এটা কৰাৰ হেঁপাহ পুহি ৰাখিছিল ডক্টৰ জেহেৰুল ইছলামে। অসমৰ চাহ এশিঙীয়া গড়ৰ দৰে আগৰকো অসমৰ সম্পদ কৰাৰ মন লোকজনৰ। শনিবাৰে পূৰণ হ'ল সেই সপোন। বিশ্বৰ বজাৰ দখলৰ লক্ষ্যৰে ৰাইজলৈ এম জে আই পাৰফিউমছ আগবঢ়ালে এম জে আইৰ স্বত্বাধিকাৰী ডক্টৰ জেহেৰুল ইছলামে। 70 বছৰৰ পিছত অসমৰ সাঁচিকাঠৰ তেলৰ পাৰফিউম আজি অসমত লঞ্চ কৰিছোঁ, যিটো আমাৰ বহুত ডাঙৰ কথা, গৌৰৱৰ কথা। মেক ইন আছাম হৈছে, আজি অসমীয়াৰ নামটো আমি লিখিব পাৰিছোঁ। আজি মই অসমীয়াৰ নামটো লিখি গোটেই পৃথিৱীৰ বজাৰত আমি আমাৰ অসমীয়া আগৰ আমি পঠাব কাৰণে চেষ্টা কৰাবৰ কাৰণে আজি আমি এই পদক্ষেপ লৈছোঁ। 300-3000 বিক্ৰী হ'ব অসমত উৎপাদিত এম জে আই পাৰফিউমছ। পূৰ্বতে অসমৰ আগৰেৰে একাংশ বহিৰাজ্যৰ প্ৰতিষ্ঠানৰ নামত চলাইছিল ব্যৱসায়, কিন্তু এম জে আই পাৰফিউমছৰ ব্যৱসায়ত লাভাৱান্বিত হ'ব ৰাজ্যৰ আগৰ গছৰ কৃষকসকলো। 300তকৈ অধিক পৰিয়াল জড়িত হৈ আছে এম জে আই পাৰফিউমছৰ উদ্যোগত। আজি প্ৰথমবাৰৰ বাবে প্ৰথম অসমীয়া ইণ্ডাষ্ট্ৰী যিটো মেক ইন আছাম, অসমৰ আগৰ সাঁচিকাঠৰ তেল দি পেলাই আমি প্ৰথম অসমীয়া পাৰফিউম বনাইছোঁ। পৃথিৱীৰ বজাৰ দখল কৰিম, আমি আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ, আমি গোটেই পৃথিৱীৰ বজাৰ দখল কৰিম, গোটেই অসমীয়াই প্ৰত্যেক পৃথিৱীৰ বজাৰ দখল কৰিম। এইটো আমাৰ অসমীয়া মানুহে কিনিব পৰা পাৰফিউম হয়। 300 টকাৰ পৰা 2000-2500 টকাৰ ভিতৰত আমাৰ পাৰফিউম পাব, উড বেছ পাৰফিউম পাব। মোৰ লগত প্ৰায় 250 গোটেই ছাপ্লায়াৰ টাপ্লায়াৰ, আমাৰ যে ফাৰ্মাৰ্ছ খেতিয়ক আগৰ খেতিয়কৰ জড়িত প্ৰায় 300 মানুহ মোৰ লগত জড়িত হৈ আছে ডাইৰেক্টলি ইনডাইৰেক্টলি। সুগন্ধি মুকলি অনুষ্ঠানত অংশগ্ৰহণ অসম চৰকাৰৰ আয়ুক্ত সচিব ডক্টৰ এছ লক্ষ্মণৰ। অংশগ্ৰহণ অভিনেতা প্ৰাঞ্জল শইকীয়া, চৰকাৰৰ যুটীয়া সচিব সাজ্জাদ আলম, বিষয়াবৰ্গ চিন্ময় ফুকন, বিপ্লৱ মহন্ত, অৰ্থনীতিবিদ ডক্টৰ সমীৰ বৰুৱা, লগতে আগৰ উদ্যোগৰ সম্ভাৱনা সন্দৰ্ভত আলোচনা চক্ৰৰ পৰিচালনা কৰে এনকে টিভিৰ কনচাল্টিং এডিটৰ প্ৰণয় বৰদলৈয়ে। উল্লেখ আছে 2020 চনত অসম চৰকাৰে বৈধতা প্ৰদান কৰিছিল আগৰ উদ্যোগত, আৰু তাৰ পিছতে মেক ইন আছামৰ উদ্যোগত প্ৰথমে আগবাঢ়ি আহিল উদ্যোগী জেহেৰুল ইছলাম। ইয়াৰ লগে লগেই যে খোল খালে অসমৰ আগৰ উদ্যোগৰ সম্ভাৱনাৰ দুৱাৰ। ভিডিঅ' জাৰ্নেলিষ্ট ৰাতুল ৰিয়ানৰ সহযোগত গুৱাহাটীৰ পৰা কৌশিক তালুকদাৰৰ ৰিপৰ্ট এনকে টিভি প্লাছ।